Hello everyone. So, how long does it take to clear a bank examination? এই কোৱেশ্চনটো মোক সোধা হৈছিল যে বেংকৰ এক্সামবোৰ ক্লিয়াৰ কৰিবলৈ এক্সাক্টলি কিমান টাইম লাগে। সো এই কোৱেশ্চনটো আনসাৰ দিয়াটো মই নাভাবোঁ যে খুব এটা ভ্যালিড কোৱেশ্চন হয়, সেইকাৰণে মই আনসাৰটো অলপ বেলেগকৈ দিম। সো মই ক'ম যে এক্সাক্টলি টাইম দৰকাৰ নহয়। সো আপোনাৰ পেশ্যন টুৱাৰ্ডছ ক্লিয়াৰিং দ্য এক্সামিনেশ্যন কিমান ষ্ট্ৰং, আপোনাৰ ডিজায়াৰ টুৱাৰ্ডছ ক্লিয়াৰিং দ্য এক্সামিনেশ্যন কিমান ইম্পৰ্টেণ্ট। যদি এই কথাটো কোৱাৰ পিছতো মোক যদি সোধে কোনোবাই যে না মোক আনচাৰটো এক্সাক্টলি টু দ্য পইণ্ট লাগে, তেতিয়াহ'লে মই ক'ম যে ইট টেক্স 6 months. 6 months is enough to clear the examination. তো এই যে কথাটো হ'ল যে কি ধৰণে, চ' মই ক'ম যে আপুনি প্ৰথম 3 মাহ ডেডিকেট কৰিব নিজৰ বেছটো ক্লিয়াৰ কৰিবলৈ। যিমান কনচেপচুৱেল বস্তুবোৰ থাকে ন, যেনে মেথছৰ পাৰ্ট থাকক বা ৰিজনিং থাকক বা ইংলিছৰে গ্ৰামাৰবোৰ, তো সেইবোৰ বেছটো ক্লিয়াৰ কৰিবলৈ 3 মাহ ল'ব আৰু নেক্সট 3 months তাৰপিছত প্ৰ' লেভেলত যাব, মানে নেক্সট লেভেলত গৈ কাম কৰিব। যেনে ডিফিকাল্ট কুৱেশ্যন বা যদি ভাবে যে H.C. বৰ্মাৰ কিতাপবোৰ বহুত টাফ হয়, যেনে R.D. শৰ্মাৰ কিতাপবোৰ বহুত টাফ হয়, যেনে R.S. আগৰৱালৰ কিতাপবোৰ বহুত টাফ হয়, তো সেইবোৰ লেভেলত যাব। কথাটো বুজিছেনে? ফাৰ্ষ্ট 3 months একদম ইজি কুৱেশ্যনবোৰ কৰিব, নেক্সট 3 months অলপ টান কুৱেশ্যনবোৰ কৰিব। কিন্তু এইবোৰ কাম কৰোঁতেও আপোনালোকে এটা কথা কেতিয়াও পাহৰি নাযাব, কি এইবোৰ পইণ্ট যেনে আপোনাৰ কোৱান্টিটেটিভ এপ্টিটিউড হ'ল, ৰিজনিং হ'ল, যেনে ইংলিছ হ'ল বা এইবোৰ ফিক্সড চিলেবাছ হয়, এইবোৰৰ চিলেবাছ কেতিয়াও চেঞ্জ নহয়। কিন্তু এনেকুৱা এটা ছাবজেক্ট যাৰ চিলেবাছ বাৰে বাৰে চেঞ্জ হৈ গৈ থাকে, সেইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ। চ' কাৰেণ্ট এফেয়াৰ আপোনালোকে একদম ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈকে পঢ়িব লাগিব। মই যিটো ক'লোঁ যেনে 6 months ইজ এনাফ, তো 6 monthৰ কাৰণে ফাৰ্ষ্ট ডে পৰা লাষ্ট ডেলৈকে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছখিনি কমপ্লিটলি পঢ়ি যাবই লাগিব। কাৰণ চাওক, কেইজনমান ষ্টুডেণ্টে কমপ্লিট প্ৰিপাৰেশ্যন কৰি আছে, ছাপ'জ তাহাঁতক যদি আপোনালোকে বিট দিব খোজে ন, তেতিয়াহ'লে কাৰেণ্ট এফেয়াৰ ইজ দ্য অনলি পাৰ্ট other than the remaining part. So current affair is the only part in which you can compete them. কাৰণ সবৰে ইমানটো পাৱাৰ নাথাকে যে গোটেইখিনি বস্তু আমি মুখস্থ থৈ লওঁ। চ' সেইকাৰণে যদি কাৰোবাক কম্পিটিশ্যন দিব খোজে ন, বা কাৰোবাক ট্ৰেইনড পাৰ্চন বা প্ৰিপেয়াৰ্ড পাৰ্চনক যদি কম্পিটিশ্যন দিব খোজে, তেতিয়াহ'লে কাৰেণ্ট এফেয়াৰ এই পাৰ্চনটোৱে খুব হেল্প কৰে। চ' সেইটো কাৰণে কৈছোঁ যে উইকলি কাৰেণ্ট এফেয়াৰ্ছ বা ডেইলি বহুত কেছত পচিবল নহয়। চ' উইকলি মান্থলি সেইবোৰ ৰেগুলাৰ বেচিছত শিকি যাব, তেতিয়া কি হ'ব, যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে খুব ভাল হয়। চ' 6 months ইজ এনাফ। ডে 1ৰ পৰা লাষ্ট ডেলৈকে কাৰেণ্ট এফেয়াৰ ৰেগুলাৰলি পঢ়িব। যদি দৰকাৰ হয় মোৰ ৱেবছাইট ভিজিট কৰক, মই তাতে ৰেগুলাৰ আপলোড কৰোঁ। চ' this much for today's video. আকৌ লগ পাম নেক্সট ভিডিঅ'ত বেলেগ এটা টপিক লৈ। যদি আপোনালোকে টপিক ছাজেষ্ট কৰে তেতিয়াহ'লে মোৰ কাৰণে খুব ইজি হ'ব আৰু আপোনালোকৰ কুৱেশ্যনো ক্লিয়াৰ হ'ব বা ডাউটবোৰ ক্লিয়াৰ হৈ যাব। চ' থেংক ইউ ভেৰি মাছ। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন চেনেলটো ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব, ভিডিঅ'টো লাইক কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। সেইটোৱে কি হ'ব, আমি এজ এ হোল বহুতখিনি বস্তু শিকি যাম। থেংক ইউ ভেৰি মাছ।